শাওনৰ মেঘমুক্ত নীলাকাশ, সূৰ্যস্নাত ক্লেদময় হে বিশাল পথাৰ, বিপুল সম্ভৱা। নাঙলৰ শিৰলোত সোণফলা মাটিৰ কামনা, ঘৰ্মাক্ত দেহ আৰু দেহাতীত সৃষ্টিৰ চেতনা। কপালৰ ঘাম লাগি সেউজীয়া পৃথিৱী আমাৰ, তুমি প্ৰাণময় মোহময় জীৱন মালিকা। পথাৰ, তোমাৰো স্বীকৃতি আছে, তুমি কোনোবা আদিতম মানুহৰ সংগ্ৰামৰ ইতিহাস আৰু সভ্যতাৰ স্তৰে স্তৰে একোটা নিৰ্ণয় সূত্ৰ। মৃতম্লান কৃষকৰ সাধনা কঠোৰ, নিৰন্ন বিমৰ্ষ আৰু ক্লান্ত। শান্ত সন্ধিয়াত দুচিন্তা দুঃসাহ হৈ পৰে। মহাজনী অৰ্থনীতি, দৈনন্দিন লাভ আৰু ক্ষতিৰ গণনা। পাৰ ভাঙি পানী আহে, সোঁতৰ চেৱে চেৱে বাঢ়ে নাচে আৰু হাঁহে। স্পৰ্শ ফেনিল উত্তাল তৰংগৰাজি, বুকুৰ সেউজীয়া সপোনটোকে কাঢ়ি লৈ যায়। বাধা নাই, অবাধে আহিল আৰু গ'ল। তেতিয়া মই কান্দো, সি আৰু পথাৰেও ইনাই বিনাই কান্দে। বিচিত্ৰ অভিব্যক্তি, সন্মিলিত কৃষকৰ সমস্যাৰ দৃঢ়কণ্ঠ। বিননিত বিদ্ৰোহৰ জাগৰণ আহে, অভুদ্ৰয় প্ৰভাতী চেতনা। অগ্নিদীক্ষা দ্ৰুত অভিযান, অবিৰাম অধিকাৰ সংগ্ৰামৰ পথাৰত শ্ৰমজীৱী মানুহৰ তেজৰঙা ইতিহাস লিখা হয়। পৰিৱৰ্তন আৰু হালকুৰ দা লৈ নতুন যুগৰ অভিযাত্ৰী শ্ৰমিক কৃষক, পলাতক উদাস্তু মহাজন পুঁজিপতি সমস্ত শোষক। বানপানী পাৰ ভাঙি আৰু আহিব নোৱাৰে, সেউজীয়া প্ৰাণৰ পথাৰ। সোণালী ৰূপালী হয়, বাকৰিত সোণগুটি লাগে নতুন আৰু নতুন। হে পথাৰ, হে সৃষ্টি সম্ভৱা বিশাল পথাৰ, তোমাক নমস্কাৰ।